গুড মৰ্নিং মই আপোনালোকক জনাব বিচাৰিছোঁ যে নেগোচিয়া গ্লোবেল প্ৰাইভেট লিমিটেডৰ বৰ্তমান যিটো নেপকিন আছে আৰু এই নেপকিন আৰু ট্ৰেডিশ্যনেল মাৰ্কেটৰ মাজত যিটো নেকি নেপকিন হয় ইয়াৰ যিটো কম্পেয়াৰ এই কম্পেয়াৰটো মই দেখুৱাই দিছোঁ আপোনালোকে হয়তো বিশ্বাস ডাইৰেক্ট দেখুৱাইছোঁ যে কেনেধৰণে কৰিলে ৰিজাল্ট আছে প্ৰডাক্টৰ ক্ষেত্ৰত আৰু মই আছোঁ বৰ্তমান শশীপ্ৰভা বাইদেউৰ ঘৰত আৰু যিহেতুকে আদাৰ কোম্পানী অলৰেডি নেপকিন বিক্ৰী কৰি আছে যিহেতু অলপ তেওঁলোকে প্ৰমোশ্যন অলৰেডি নেপকিন প্ৰমোশ্যন কৰি আছে আমি নেপকিন ডাইৰেক্টলি প্ৰমোশ্যন কৰা নাই আৰু লগতে মাইনাও আছে আৰু তাৰ কাৰণে মই দেখুৱাই দিছোঁ বাৰু এইটো পানী গিলাচ হয় আৰু তাৰ ভিতৰত মই দেখুৱাই দিছোঁ কেনেধৰণে ইয়াৰ ৰিজাল্ট কেনেকুৱা ধৰণৰ আহে মানে ফিডবেক মানে কি ডিফাৰেঞ্চ আছে ট্ৰেডিশ্যনেল মাৰ্কেট আৰু আমাৰ নেগোচিয়া ব্ৰেণ্ডৰ যিখিনি প্ৰডাক্ট হয় কিন্তু আমি কোনো ধৰণৰ চিৰিঞ্জ ব্যৱহাৰ কৰা নাই মই ডাইৰেক্টলি ইউজ কৰি দিছোঁ মানে পানীটো ডাইৰেক্ট ঢালি দিছোঁ আৰু কিমান পৰিমাণৰ পানী ঢালিছোঁ সেইটো কিন্তু হেৰি নাই কাৰণ গিলাচেৰে ঢালি আছোঁ কিন্তু সেনেকৈ আৰু বেলেগে 30 ml বা 60 ml দিয়ে হয়তো আমাৰ হয়তো তাতকৈ বেছি ml গুচি গৈছে পানীটো দেখুৱাই দিছোঁ যে ফুলি আহিছে বৰ্তমান আৰু কেনেকুৱা আগৰ পৰিস্থিতি কেনেকুৱা ধৰণৰ হৈ আছে আৰু বৰ্তমানৰ কেনেকুৱা ধৰণৰ হৈ আছে কাৰণ বৰ্তমান নেপকিনৰ প্ৰমোশ্যন দেখিছেনে আপোনালোকে নেপকিনৰ যিটো যেনেকুৱা ধৰণৰ আতি দিলেও একো কোনো ধৰণৰ প্ৰব্লেম নাই এনেকুৱা ধৰণৰ গতিকে মাইনাহাতক যিহেতুকে এক্সাম্পল দেখুৱাই দিছিলে দেই এক্সাম্পল দিছিলে আৰু আমাৰ ভাৰত দেখাই দিছিলে এই এক্সাম্পলটো মই আপোনালোকক আকৌ প্ৰমোশ্যন কৰি দেখুৱাই দিছোঁ যে এই নেপকিন আৰু সেই নেপকিনৰ মাজত ডিফাৰেঞ্চ কি এতিয়াও একো ধৰণৰ কোনো ধৰণৰ প্ৰব্লেম নাই মাইনাছ তুমি চোৱা ডাইৰেক্টলি চোৱা আছে জানো কিবা প্ৰব্লেম ডিফাৰেঞ্চ আছে আৰু ৰিয়েল এনজয় নেপকিন আৰু আমাৰ নেপকিনৰ মাজত ডিফাৰেঞ্চ আছে নেকি আছে নেকি তুমি চোৱা লাৰি চোৱা তুমি আছে নেকি গতিকে আজি তাৰিখত মেক্সিমাম মানুহৰ ইনফেকশ্যনজনিত যিমানবিলাক সমস্যা বেক্টেৰিয়া হোৱাইট ডিজিজৰ প্ৰব্লেম তাৰ কাৰণে যিটো টেম্পাৰ হয় আমি কমচে কম 24 ঘণ্টাৰ টেম্পাৰ থাকে এই প্ৰডাক্টৰ গতিকে তাৰ কাৰণে পুনৰবাৰ আকৌ মই ইমান ধৰণৰ পানী দিলোঁ আৰু ছেকেণ্ড টাইম আকৌ এবাৰ মই পানী দি চাইছোঁ যে প্ৰয়োগ কৰি দেখুৱাই দিছোঁ যে কেনেকুৱা ধৰণৰ হ'ব পাৰে প্ৰডাক্টত মানে প্ৰডাক্টৰ বাহাদুৰি কেনেকুৱা আমাৰ নেগোচিয়া ব্ৰেণ্ডৰ প্ৰডাক্টৰ ৰিজাল্ট আৰু বাহাদুৰি কেনেকুৱা ধৰণৰ হয় মই ডাইৰেক্ট গিলাচেৰে ঢালিছোঁ আৰু বহুতে এনেকুৱা ধৰণৰ প্ৰমোশ্যন কৰি আছে যিহেতুকে আৰু মই প্ৰেক্টিকেলি দেখুৱাই দিছোঁ যে বৰ্তমান নেগোচিয়া ব্ৰেণ্ডৰ প্ৰডাক্টৰ কেনেকুৱা বাহাদুৰি হয় কিন্তু ফুল গিলাচৰ পৰা কিমান আধা মেক্সিমাম পানী ঢালিছোঁ হয়তো কোনোবাই হয়তো 30 ml ঢালিছে আমি কিন্তু প্ৰায় 30 mlতকৈ কিমান বেছি হ'ব 100 ml বেছি হৈ যাব 100 ml বেছি হৈ যাব গতিকে আপোনালোকক দেখুৱাইছোঁ যে কোনো এডিট আৰু কাৰ্ড নাই কিন্তু দেই ডাইৰেক্ট আছে লগতে আছে আমাৰ লগত লাইফত আছে শশীপ্ৰভা বাইদেউ আমাৰ কাৰফান এচিভাৰ আৰু বাইদেউ অলৰেডি পাৰ্চেছ কৰিলে যে কেনেকুৱা ধৰণৰ হয় প্ৰডাক্টৰ দেখিছেনে আপোনালোকে আৰু ইয়াতে চিঙি দিয়াচোন মাইনা চিঙি দিয়া হয় এয়া দেখিছে আপোনালোকে কোনো ধৰণৰ হেৰি নাই তাৰমানে ইয়াতে কোনো ধৰণৰ পানী ওলাই নাথাকে আৰু একদম কটনৰ হয় গতিকে লেয়াৰটো দেখিছে আপোনালোকে লেয়াৰটো কেনেকুৱা ধৰণৰ লেয়াৰৰ বৰ্তমান আছে গতিকে চিন্তা কৰিবলগীয়া একো নাই প্ৰডাকশ্যন অতি সুন্দৰ হয় আৰু যিটো লেয়াৰ আছে অতি সুন্দৰ হয় প্ৰডাক্ট গতিকে তাৰ কাৰণে 1%ও আপোনালোকে চিন্তা কৰিবলগীয়া নাই ব্যৱহাৰ কৰক নেগোচিয়া নেপকিন থেংক ইউ আৰু ইয়াৰ প্ৰডাক্টৰ ভেলু মই দেখুৱাইছোঁ যে এই নেপকিনটো মই দেখুৱাই দিছোঁ আপোনালোকক ডেমো কৰি দিলোঁ আৰু এইটো প্ৰায় 8 পিচ 9 পিচ থাকে 10 পিচলৈকে থাকে এই নেপকিনটো আৰু দাম হ'ল অনলি 99 rupees আৰু বৰ্তমান সময়ত এই প্ৰডাক্টটো যদি পাৰ পিচ হিচাপ কৰিলে প্ৰায় 10 টকামানকৈ পৰে 10 টকা আৰু শ্বপিত ল'লে আৰু অলপ কম ৰেঞ্জতে পাব গতিকে আপোনালোকে এই নেপকিনটো প্ৰমোশ্যন কৰক আৰু 100% ৰিজাল্ট থকা প্ৰডাক্ট হয় নেপকিন আৰু যিমান প্ৰমোশ্যন কৰিব সিমান ইউজ কৰিব প্ৰায় 30% BV আছে এই প্ৰডাক্টত